তোমালোকে মোক কমেণ্ট কৰি কৈছা যে হিন্দী শিকিবা সেইবাবে মই আজি তোমালোকৰ কাৰণে হিন্দী ভিডিঅ' বনাই লৈ আনিছোঁ তোমালোকে মনোযোগেৰে চাবা মই এটা শব্দ দিম আৰু তাৰ বাবে তাৰ উত্তৰটো অসমীয়াত মই শিকাম বুজিছানে গতিকে আৰম্ভ কৰোঁ প্ৰথমে দিছোঁ অসমীয়াত মই ইয়াকে হিন্দীত কোৱা হ'ব মে তোমালোকে পঢ়ি পঢ়ি গৈ থাকিবা আৰু কৈ কৈ গৈ থাকিবা দেই তাৰপিছত দিছোঁ চোৱা তুমি তুমি হিন্দীত কোৱা হ'ব তুম তাৰ পাছত দিছোঁ আকৌ তেও অসমীয়াত তেও হ'লে হিন্দীত হ'ব ৱ তাৰপিছত দিছোঁ আমাক আমাক মানে হিন্দীতে কোৱা হ'ব হমে তাৰপাছত চোৱা মোক মোক মানে হিন্দীত হ'ব মু জে তাৰ পাছত আকৌ দিছোঁ তোমাক তোমাক মানে হিন্দীত কোৱা হ'ব তুমকৌ তুম কৌ তাৰপিছত দিছোঁ চোৱা তই তই মানে হিন্দীত টু তাৰপিছত আকৌ দিছোঁ তোমাৰ পৰা তোমাৰ পৰা মানে হিন্দীত কোৱা হ'ব তুম চে তুম চে তাৰপিছত আকৌ দিছোঁ কাৰ কাৰ মানে হিন্দীতে কিস্কা কিস্কা তাৰপিছত এতিয়া প্ৰশ্নবোৰক শব্দ শিকাম দেই ভালকৈ চাই লোৱা দিছোঁ চোৱা কোন কোন মানে হিন্দীত হ'ব কোন বুজি পাইছানে তাৰপিছত আকৌ দিছোঁ চোৱা অসমীয়াত কেতিয়া এইবিলাক প্ৰশ্নবোধক বাক্য দেই প্ৰশ্নবোধক শব্দ তাৰপিছত দিছোঁ চোৱা কেতিয়া মানে কপ তাৰপিছত কৌত কৌত মানে হিন্দীত কহা তাৰপিছত আকৌ দিছোঁ কি কি মানে হিন্দীত কোৱা হ'ব কিয়া কিয়া তাৰপিছত আকৌ দিছোঁ কোনটো কোনটো মানে হিন্দীত কোৱা হ'ব কণ চা কণ চা তাৰপাছত অসমীয়াত কেনেকৈ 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 মানে হিন্দীত কেছে কেইছে তাৰপিছত কাক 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 মানে হিন্দীতে কোৱা হ'ব কিসকৌ কিসকৌ তাৰপিছত আকৌ দিছোঁ আপুনি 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 মানে অসমীয়াত আপ এতিয়া আকৌ শব্দ অৰ্থ দিছোঁ প্ৰশ্নবোধক শব্দ দিয়া নাই দেই গোটেইখিনি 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 মানে চাৰি অসমীয়াত গোটেইখিনি হ'লে হিন্দীত চাৰি এতিয়া আকৌ ক্ৰীড়া শব্দ শিকাম দেই ক্ৰীড়া মানে ভাত এইবোৰ শিকাম তোমালোকে কোনোবাই যদি প্ৰথমবাৰ এই চেনেলত ভিডিঅ' চাই আছা তেন্তে এই আছামিছ স্কুল চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু তোমাৰ বন্ধু বান্ধৱীসকলকো ছাবস্ক্ৰাইব কৰিবলৈ ক'বা আৰু ইহঁতকো ভিডিঅ' চাবলৈ ক'বা আৰু ভিডিঅ' চাই ভাল লাগিলে লাইক কৰিবা কৰিবা এতিয়া আগলৈ চোৱা আগৰ ভিডিঅ'টো অসমীয়াত যোৱা যোৱা মানে এটা ক্ৰীড়া শব্দ অসমীয়াত যোৱা মানে হিন্দীতে হ'ব যাওঁ তাৰপিছত আঁতৰিছোঁ আহা আহা মানে হিন্দীতে কোৱা হ'ব আও তাৰপাছত আকৌ দিছোঁ ক কৰা মানে হিন্দীতে হ'ব কৰোঁ কৰোঁ তাৰপিছত হাঁহ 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 মানে হিন্দীতে হ'ব হাচোঁ হাচোঁ তাৰপিছত আকৌ দিছোঁ ভাঙি দিয়া ভাঙি দিয়া মানে হিন্দীতে হ'ব তৰ্ডো তৰ্ডো বুজি পাইছানে তাৰপিছত আকৌ দিছোঁ চোৱা কামোৰ দিয়া কামোৰ দিয়া কামোৰ দিয়া মানে হিন্দীতে কোৱা হ'ব কাটলোঁ কাটলোঁ তাৰপিছত আকৌ দিছোঁ ধৰা ধৰা অসমীয়াত ধৰা হ'লে হিন্দীতে হ'ব পক্ৰো পক্ৰো তাৰপিছত আকৌ দিছোঁ চোৱা দৌৰা দৌৰা মানে হিন্দীতে কোৱা হ'ব দৌৰণা দৌৰনা তাৰপিছত আকৌ দিছোঁ খেল খেল মানে হিন্দীটো কোৱা হয় খেল বুজিছানে কিছুমান বস্তুৰ একে অৰ্থ থাকে একে শব্দ একে এক্সপ্লেইন থাকে তাৰপিছত দিছোঁ আৰু মাৰি দিয়া মাৰি দিয়া মানে হিন্দীত কোৱা হ'ব মাৰ দৌ মাৰ দৌ তাৰপিছত আকৌ দিছোঁ লয় আহা লৈ অহা মানে অসমীয়াত কোৱা হ'ব লে কৰ আও লে কৰ আও তাৰপিছত আকৌ দিছোঁ টোপনি টোপনিও এটা ক্ৰিয়া হয় টোপনি মানে ছ না বা ছ যাও ছ মতলব হ'লগৈ টোপনি তাৰপিছত আকৌ দিছোঁ চোৱা লিখা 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 মানে হিন্দীত লিখনা লিখ না ইয়াৰ পিছত আকৌ দিছোঁ খোৱা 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 মানে খাওঁ খাও তাৰপিছত বহা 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 মানে হিন্দীত হ'ব বেথু বেথু তাৰপিছত থিয় হোৱা থিয় হোৱা থিয় হোৱা মানে হিন্দীত কোৱা হ'ব খৰা হৌ খৰা শৌ তাৰপিছত আকৌ দিছোঁ চুৱা চুৱা মানে হিন্দীত কোৱা হ'ব দেখো দেখো বুজি পাইছানে তাৰপিছত আকৌ দিছোঁ কাটা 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 মানে হিন্দীত কোৱা হ'ব কাটো কাটো তাৰপিছত আকৌ দিছোঁ মেৰুৱা কিবা এটা বস্তু মেৰুৱা যে তাকে কোৱা হয় মেৰুৱা তাকে হিন্দীত কোৱা হয় মেৰুৱা মেৰু বা বুজি পালানে ইয়াৰ পিছত চোৱা ওলোৱা অসমীয়াত ওলোৱা হ'লে হিন্দীত কোৱা হ'ব নিকালো নিকালো বুজি পাইছাটো তোমালোকে ভিডিঅ'টো চাই কেনে লাগিল যদি কিবা সুধিব লগা আছে মোক সুধিবা আৰু চোৱা তোমালোকে মোক কমেণ্ট কৰি জনাবা আৰু যদি আগলৈ এনেকৈ আৰু হিন্দী শিকিবলৈ মন তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাবা বা ইংলিছ শিকিলেও তোমালোকে জনাবা ইংৰাজী শিকিবলৈ মন নে হিন্দী শিকিবলৈ মন মোক কমেণ্ট কৰি জনাবা তোমালোকে দেই এতিয়া আজি ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে তোমাৰ বন্ধু বান্ধৱীসকলোকে শ্বেয়াৰ কৰি দিবা আৰু সিহঁতকো ক'বা মোৰ ভিডিঅ' চাবলৈ